নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 19 মাৰ্চৰ এডিটোৰিয়েল এনালাইসিস বুৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটছৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হ'ব 24/7 লাইব্ৰেৰী ফেসিলিটি আৰু আমাৰ উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় যদি আপোনালোক ইন্টাৰেষ্টেড তেন্তে স্ক্ৰিনত ডিসপ্লে কৰা নাম্বাৰটোত যোগাযোগ কৰিব এতিয়া আজি আমাৰ প্ৰথম আৰ্টিকেলটো লৈ প্ৰথম আৰ্টিকেলটো হৈছে NCERT বুক বেক এণ্ড চেপ্টাৰ অন জুডিচিয়েল ট্ৰান্সপাৰেন্সি অলপ দিনৰ আগত যিহেতু আমি এটা নিউজ পাইছিলো যে সুপ্ৰিম কোৰ্টে ক্লাছ 8 ৰ যি সোশিয়েল সায়েন্সৰ NCERT বুক হয় সেই বুকখনক কি কৰিছে বেন কৰিছে আৰু তেওঁলোকে ক্ৰিটিসাইজ কৰিছিল সুপ্ৰিম কোৰ্টত আৰু তেওঁলোকে একো কি ভাল কাম কৰিছে সেই কথাখাৰ মেনশন কৰা নাই বুলি উল্লেখ কৰিছে সুপ্ৰিম কোৰ্টে এতিয়া এই যে ইউনিটাৰী যেটো ডিসিশন সুপ্ৰিম কোৰ্টে লৈছে তাৰ ফলত কেনেকুৱা ধৰণৰ ইম্প্যাক্ট হৈছে আমাৰ ৰাইট টু ফ্ৰীডম অফ স্পীচত ইম্প্যাক্ট হৈছে নেকি সেই কথাবোৰকে এই আৰ্টিকেলটোত অথৰজনে উল্লেখ কৰিছে এতিয়া কিছুমান কি টাৰ্মছ আৰু এক্সপ্লেনেশন ইয়াতে দি থওঁ আমাৰ সময়ৰ অভাৱৰ বলত প্ৰত্যেকটো কি টাৰ্মছৰ এক্সপ্লেনেশন আমি নকওঁ মাত্ৰ বহুত বেছি যোনটো ইম্পৰ্টেন্ট হৈ যায় আমাৰ আৰ্টিকেলটো বুজিবলৈ চেক কথাৰে কওঁ Article 19(1)(a) য'ত ফান্ডামেন্টাল ৰাইট টু ফ্ৰীডম অফ স্পীচ আৰু এক্সপ্ৰেছনৰ কথা আছে আৰু ইয়াতে এটো কথা ইনক্লুড আছে যে ক্ৰিটিসাইজ কৰিব পাৰে ইনষ্টিটিউচনক ইনক্লুডিং জুডিচিয়াৰী 19(1)(2) ৰেষ্ট্ৰিকচন লগোৱা আছে right to freedom of speech or expression কিহত restriction কেনেকে আছে যদি তেওঁলোকে এই right to speech ৰ দ্বাৰা ভাইলেট হয় কি বস্তু security of the state friendly relation with foreign state public order decency contempt of court etc ইয়াতে অথৰজনে কি কৈছে কোর্ট আগু কৰিছে যে সিলেক্টিভ যদি ৰেফাৰেন্স অনলি কৰাপশনৰ ওপৰত দিয়া হয় এটা এখন কিতাপত তেতিয়া কিন্তু ইনষ্টিটিউশনাল টু ডিগনিটি কমি যায় সুপ্ৰিম কোৰ্টৰ এতিয়া ডিগনিটিটো হয়তো সমাজৰ আগত বা যিসকল লৰাছলে পঢ়িলে সেই ষ্টুডেন্টৰ আগত কমি যাব পাৰে হোৱাই ক্ৰিটিক আৰ্গু ক্ৰিটিক জনে এতিয়া এই অথৰকেজনে যেহেতু ক্ৰিটিসাইজ কৰিছে কি আৰ্গু কৰিছে suppressing such data violates spirit of a transparent democracy যেহেতু ভাল বেয়া দুইটা কথাই জনাটো খুবেই প্ৰয়োজন এনেকুৱা ধৰণৰ যেতিয়া কি হয় সাপ্ৰেস কৰে এনেকুৱা ধৰণৰ actions এৰি তেতিয়া কি হয় আমাৰ ডেমোক্ৰেসি ট্ৰান্সপাৰেন্সি অফ দা ডেমোক্ৰেসি কিন্তু নাইকিয়া হৈ যায় পানিশমেন্ট উইদাউট হিয়াৰিং যে যি সকল অথৰে লিখিছিলে সেই কিতাপখনৰ সেই পাৰ্টিকুলাৰ চেপ্টাৰটো তেওঁলোকক এটা পানিশমেন্ট দিলে সুপ্ৰিম কোৰ্টে ফিউচাৰ গভৰ্নমেন্ট প্ৰজেক্টৰ পৰা তেওঁলোকক আতৰি থাকিব বা তেওঁলোকে কোনো সুবিধা নাপাব সেই কথাখন আৰ্টিকেলটো লিখা অথৰজনে কৈছে যে punishment delivered without providing authors a chance to defend their academic work এতিয়া সেই অথৰজনক যিজনে কিতাপখন লিখিছিলে তেওঁক একো চান্স দিয়া নহল তেওঁ ফালৰ পৰা ষ্টৰিটো কবৰ কাৰণে Scope of Article 19(2) এতিয়া এই আৰ্টিকেলটো কি কৈছে book back must be backed by specific law passed by the legislature এটা legislature এটা এক টানিব লাগিব যে বুকখন বেন হৈছে বুলি কিন্তু তেনেকুৱা ধৰণৰ একো হোৱা নাই it connects the judicial order cannot bypass context কৈছে যে judicial order কিন্তু এই যে এই process to specific law pass কৰি যে আনিব লাগে সেই lawটো এতিয়া bypass কৰিছে global benchmarkত কি আছে example দিছে তেওঁ কেনিয়া যে যেতিয়া এনেকুৱা ধৰণৰ কৰাপশন আৰু দেখুৱা যায় একনলেজ কৰা যায় আৰু কৰাপশনৰ বিষয়ে কোৱা যায় তেতিয়া কিন্তু এটা ইনষ্টিটিউচন যেনেকৈ জুডিচিয়াৰী হ'ল তাৰ পাব্লিক ট্ৰাষ্টটো কিন্তু তাৰ ওপৰত বাহেহে বুলি কৈছে পাব্লিক ট্ৰাষ্টটো সেই ইনষ্টিটিউচনটোৰ ওপৰত বাহে বুলি তেওঁ এটা এক্সাম্পল দিছে ঠিক তেনেদৰে বেড এপলছ আৰ্গুমেন্ট এতিয়া কি কৈছে Some corrupt official is a reality. A কথাখাৰ judiciary already accept কৰি লৈছে এতিয়া discussing this reality should not be equated with an agenda to demean the institution এতিয়া সেই বিষয়টো বেলেগে ডিসকাস কৰিলে এনেকৈ ভাবিব নালাগে যে কিবা এটা এজেন্ডা লৈহে যেন ইনষ্টিটিউচনালটো ইমেজটো বেয়া কৰিবলৈ কৰা হৈছে বুলি ভাবি লব নালাগে
historical evaluation to jodi ami sao ei topic tur pre independence or কি হৈছিল ব্ৰিটিছে ইউজ কৰিছিল ষ্ট্ৰিক্ট কন্টেম্প ল যেতিয়া কিহৰ ওপৰত লিডাৰছ সকলৰ ওপৰত যেতিয়া কোনবাই ক্ৰিটিসাইজ কৰিছিল 1950 ত আমি এডপশন অফ দা কনস্টিটিউশন কৰিলো আৰ্টিকল 19 এ আমাক কি গ্যাৰান্টি দিলে ৰাইট টু ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেছন 19 এ এলাউ কৰিলে ৰিজনেবল ৰেষ্ট্ৰিকশন ঠিক তেনেদৰে 1966 ত মিৰাজকাৰ কেছত সুপ্ৰিম কোৰ্টে কি ৰুল কৰিলে জুডিশিয়েল অৰ্ডাৰ do not generally violate fundamental rights এতিয়া fundamental rights of judicial order as a violate কৰিব নালাগে সেই কথাটা 1966 ত মিৰাজকৰ কেছত কলে contempt of court act 1971 ত আহিলে যত ডিফাইন সিভিল আৰু ক্ৰিমিনাল কন্টেম্পৰ কথা উল্লেখ আহিলে 1991 ত কে বিৰাজস্বামী কেছ আহিলে কোৰ্টে কি ক্লাসিফাইড কৰিলে জাজেস আর পাবলিক সার্ভেন্ট জাজেস সরি জাজ সকলো যে পাবলিক সার্ভেন্ট হয় আৰু তেওঁলোককো কি কৰিব লাগে প্ৰসিকিউট আন্ডাৰ প্ৰিভেনচন অফ কৰাপচন এক্ট হে কথাখাৰ কে বিৰাজস্বামী কেছত 1991 ত সুপ্ৰিম কোৰ্টে নিজে উল্লেখ কৰিলে 2006 ত এমেন্ডমেন্ট টু কন্টেম্প এক্ট ইন্ট্ৰোডিউস কৰিলে ট্ৰুথ এজ এ ভ্যালিড ডিফেন্স ইন কন্টেম্প প্ৰসিডিং প্ৰভাইডিং ইট ইজ দা পাব্লিক ইন্টাৰেষ্ট ওপৰতে তেওঁলোকে বেছিকৈ গুৰুত্ব দিয়ে take into shift towards judicial accountability কথাখাৰ ডিবেট হৈছে যে digitization of the records to combat pendency আৰু এতিয়া হেছত কি হ'ল যে সুপ্ৰিম কোৰ্টে বেন কৰিলে এনে তেওঁলোকক ক্ৰিটিসাইজ কৰা কাৰণে এতিয়া হিছো ইয়াৰ লজিক্যাল আৰু ফিলসফিক্যাল বেস টু লৈ লজিক্যাল বেসত কি আছে লজিক অফ দা ফ্ৰী স্পিচ আৰ্গুমেন্ট ইয়াত কি প্ৰিমাইজ কৰা হৈছে free speech essential for democracy to free speech eta lagiboy thik tenador restriction must be exceptional grounded in a clear law strictly with article 19(2) he kotha karone koise je freedom of speech lagibo kintu taku ami clearly ki koribo lagibo restriction rakhibo lagibo he restriction to kintu exceptional hobo lagibo thik tenador logic of the institutional dignity versus legitimacy debate court ki এনজয় কৰিব লাগে পাব্লিকৰ কনফিডেন্সটো এনজয় কৰিব লাগে পাব্লিকে ট্ৰাষ্ট কৰিলেহে কোৰ্টে একচুয়ালি হেতু ভাল পাব লাগে কোৰ্ট মাৰ্কস প্ৰিমাইসেস কি আছে লং টার্ম লেজিটিমেসি ডিপেন্ডস অন ট্ৰান্সপাৰেন্সি এতে কি কৰিছে কিয় কৰিছে ট্ৰান্সপাৰেন্সিটো থাকিলেহে কিন্তু লেজিটিমেসি এটা থাকিব এটা ইনষ্টিটিউচনৰ dignity through censorship eta dignity to kenaga hoise eta namot hetu thakar nisna hobo jodi censorship order dignity rakhe kintu teologor normal kamor dara dignity rakhile hetu long term hoy philosophical underpinnings of ki ase liberal constitutionalism yat ki emphasize kora hoise individual rights and rational public debate as the basic of political authority etia rational public debate to থাকিবই লাগে আৰু লগতে ইন্ডিভিজুয়াল ৰাইটস টুকো কি কৰিব লাগে এমফাসাইজ দিব লাগে তেতিয়া হে পলিটিক্যাল অটোনমি এটা থাকিব ৰিপাব্লিকানিজমত কি কয় ফোকাস অন ফ্ৰীডম এজ নন ডমিনেশন ঠিক তেনে সিটিজেন মাস্ট বি ফ্ৰী ফ্ৰম আৰ্বিট্ৰাৰী পাৱাৰ বা সিটিজেন সকলক কি কৰিব ফ্ৰী হ'ব লাগে আৰু ফ্ৰীডমটো এটা নন ডমিনেশন ফ্যাক্টৰ হ'ব লাগে when courts can censor discussion of themselves without external check they wield near arbitrary power in the discourse realm ঠিক তেনেদৰে এতিয়া ইয়াৰ মাল্টি ডাইমেনশনাল এনালাইসিস টু চাও ইয়াৰ ফলত কি হৈছে তেন্তে সোসাইটি কি হ'ব জুডিশিয়াল কৰাপচনৰ কথা যদি আহে অনেষ্ট ডিসকাশন যদি হয় দিলে ডিপ্ৰাইভ ষ্টুডেন্টস অফ ৰিয়েলিস্টিক সিভিক এডুকেশন এতিয়া যদি দিলে হৈছে সেই কথাটো একচেপ্ট কৰিবলৈ বেয়া পায় বা তাৰ ফলত তেওঁলোকে এনেকুৱা ধৰণৰ একচন লয় তেতিয়া কিন্তু কিছুমান অনেষ্ট ডিসকাশন নহব যাৰ ফলত ইন ফিউচাৰ ষ্টুডেন্ট সকলক কি হ'ব হেম্পাৰ কৰিব পাৰে লগতে সোসাইটি হেম্পাৰ কৰিব পাৰে ঠিক তেনেদৰে পলিটিক্যাল যদি চাও জুডিশিয়াৰিজ মুভ মে বি ইন্টাৰপ্ৰিটেড এজ পলিটিক্যাল এক্ট টু কন্ট্ৰোল নেৰেটিভ এবাউট ষ্টেট ইনষ্টিটিউশন blind separation of power এটা separation of power কি হোৱা নিচিনা হৈছে অকনমান ইম্প্যাক্ট কৰা নিচিনা হৈছে যিহেতু তেওঁলোকে কি কৰিছে পলিটিক্যাল এক্ট টু কন্ট্ৰোল নেৰেটিভ তেওঁলোকে পলিটিক্যাল এক্ট হয় যেটো নেৰেটিভ কন্ট্ৰোল কৰিব কাৰণে হেতু পলিটিহে কি কৰিব লাগে লেজিসলেচনৰ যোগেদিহে এনেকুৱা ধৰণৰ কামবোৰ কৰিব লাগে এক্ট আনি কিন্তু কোৰ্টে যেতিয়া তাক হস্তক্ষেপ কৰে তেতিয়া কিন্তু সেপাৰেশন অফ পাৱাৰৰ যেটো কনসেপ্ট হয় হেতু নাইকিয়া হৈ যায়
এটা legal যদি চাও raises fundamental question, the scope of article 19(1), 19(2), ঠিক তেনেদৰে nature of law restricting fundamental rights, আৰু ethical যদি চাও violate for principle of fairness, no punishment without hearing, এতিয়া punishment দি দিছে নুশুনাকে, গতিকে এইটো ethical হ'ব নোৱাৰে, proportionality sanction, যেনেকুৱা ধৰণৰ ভুল কৰে তেনেকুৱা punishment দিব লাগে, এতিয়া proportionate হোৱা নাই, যেহেতু যোনে লিখিছিলে তেওঁ completely গভৰ্ণমেন্টৰ একো প্ৰজেক্টত এংগেজ হ'বলৈ মানা কৰিছে, ঠিক তেনেদৰে internationally comparative democracies have either abolished or greatly narrowed scandalizing the court, এতিয়া তাক অকনমান কি কৰিছে নেৰো কৰি দিছে এনেকুৱা ইউকে ইউএছ ৰ নিচিনা কান্ট্ৰি বিলাকক, ইকোনমিক যদি ডিলে আৰু কৰাপশন থাকে জুডিচিয়াৰী have already economic cost থাকে, যেনেকৈ কন্ট্ৰাক্ট এনফোৰ্সমেন্ট প্ৰবলেম, হায়াৰ ট্ৰানজাকশন কষ্ট, এনেকুৱা ধৰণৰ কষ্ট বিলাক ভুগিব লগা হয় অৰ্থনীতিত। এনসিআৰটি কি চেপ্টাৰ লগত এই টপিকটো জড়িত আছে তাৰ লগতে ইউপিএসসি সিলেবাসটো আমাৰ মেনশন কৰা আছে। এতিয়া ইয়াৰ ওয়ে ফৰৱাৰ্ডটো কি হ'ব, নেৰো কৰিব লাগিব ৰিডিং অফ কন্টেম্প অফ কোৰ্ট কি হয় হেতু আমি প্ৰপাৰলি বুজাব লাগিব, কোডিফাই কৰি দিব লাগিব। স্ট্যাচুটৰী ফ্ৰেমৱৰ্ক ফৰ জুডিচিয়াল একাউন্টেবিলিটি, এতিয়া জুডিচিয়াৰীটো কি কৰিব লাগিব একাউন্টেবল হ'বৰ কাৰণে আমি ফ্ৰেমৱৰ্ক এটা আনিব লাগিব। ট্ৰান্সপাৰেন্ট ইন হাউস প্ৰসিডিউৰ, more transparent কোনটো কৰিব লাগে ইন হাউস মেকানিজমটো কৰিব লাগে উইদাউট কম্প্ৰমাইজিং নেসেসাৰী কনফিডেন্সিয়েলিটি, ঠিক তেনেদৰে জুডিচিয়াল কমিউনিকেশন এণ্ড আউটৰিচ, বেন কৰাতকে কোৰ্টে কি কৰিব লাগে এনেকুৱা ইস্যু বিলাকক তেওঁলোকে ইনভলভ হৈ ডিসকাস কৰিব লাগে। কাৰিকুলাম that encourage critical thinking, এনসিআৰটিও এনেকুৱা কাৰিকুলাম হে আনিব লাগে য'ত পজিটিভ নিগেটিভ দুইটা বস্তু দেখাব পাৰিব লাগিব যাতে এজন ষ্টুডেন্টৰ ক্ৰিটিকেল থিংকিংটো ডেভেলপ হয়। ইন্টাৰনেল কালচাৰ শিফট উইদিন জুডিচিয়াৰী, senior judge can lead by example, openly acknowledging institutional shortcomings, তেওঁলোকেও ক'ব লাগিব যে shortcomings এটা আছে তেতিয়াহে ৰিফৰ্ম হ'ব পাৰিব। institutional self restraining suo motu matters, ঠিক তেনেদৰে ইয়াতে ইউপিএসসি কি পিওআইকিউ আছিল টপিকটোৰ লগত আমি তাক মেনশন কৰা আছে। এতিয়া আহিছো আমাৰ নেক্সট আৰ্টিকলটোলৈ। নেক্সট আৰ্টিকলটো হৈছে ইণ্ডিয়া ফিউচাৰ ডেমোগ্ৰাফিক চ্যালেঞ্জ, আমাৰ যেটো ফিউচাৰৰ ডেমোগ্ৰাফিক প্ৰবলেম হ'ব পাৰে সেই চ্যালেঞ্জৰ বিষয়ে ইয়াতে অথৰজনে উল্লেখ কৰিছে। ৰিপৰ্ট ইন্টাৰনেশ্যনেল ইনষ্টিটিউট অফ মাইগ্ৰেশ্যন এণ্ড ডেভেলপমেন্ট আৰু পপুলেশ্যন ফাউণ্ডেশ্যন অফ ইণ্ডিয়া কি ৰিপৰ্ট টাইটেলটো হৈছে আনৰেভেলিং ইণ্ডিয়াছ ডেমোগ্ৰাফিক ফিউচাৰ পপুলেশ্যন প্ৰজেকশ্যন অফ ষ্টেটছ এণ্ড ইউনিয়ন টেৰিটৰী 2021-2051। ইয়াতে এতিয়া পপুলেশ্যনৰ ডিভিডেন্ড কি হয়, ডেমোগ্ৰাফিক ডিভিডেন্ড কি হয় বা ইয়াৰ ফলত পিছত গ্ৰে যিটা পপুলেশ্যন থাকিব বা ওল্ড এজ পপুলেশ্যন থাকিব তেওঁলোকৰ কি প্ৰবলেম হ'ব, কেনেকুৱা ধৰণে আমি পলিচি শিফট কৰিব লাগে তাৰ ওপৰত অথৰজনে এইটো আৰ্টিকল লিখিছে। এতিয়া দুটা মানে ইম্পৰ্টেন্ট আছে, ডেমোগ্ৰাফিক উইন্ডো বা ডেমোগ্ৰাফিক ডিভিডেন্ড, যে এনেকুৱা এটা পিৰিয়ড যেতিয়া ওয়াৰ্কিং এজ পপুলেশ্যনটো এট স্পিক বহুত বেছি ওয়াৰ্কিং এজ পপুলেশ্যন থাকে, ঠিক তেনেদৰে ইউথ বাল্বস বুলি কোৱা হয় লাৰ্জ প্ৰপৰচন অফ ইয়ং পিপল ইন দা পপুলেশ্যন, 15 পৰা 29 বছৰ বয়সক কি বুলি কয় ইউথ বাল্বস বুলি কোৱা হয়। ঠিক তেনেদৰে total fertility rate to replacement rate normally এটো কি হ'ব লাগে 2.1 হ'ব লাগে। aging population যি 60 প্লাস হয়, ঠিক তেনেদৰে median age য'ত নেকি young আৰু age দুইটা পপুলেশ্যন সমান সমান থাকে। এতিয়া আহিছো আমি আমাৰ মেইন আৰ্গুমেন্টটো লৈ, ইয়াত কি কৈছে যে আমাৰ লাহে যি পপুলেশ্যনৰ ডেমোগ্ৰাফিক ডিভিডেন্ড মানে কি হৈছে, যেতিয়া কাম কৰা পপুলেশ্যনটো বেছি থাকে আৰু তাৰ ফলত ডিপেন্ডেন্ট যি পপুলেশ্যন থাকে সৰু ল'ৰা ছোৱালী বা ডাঙৰ 60 বছৰ ওপৰৰ বয়সীয়াল যি মানুহ তেওঁলোকৰ ওপৰত কি হয় যেতিয়া বেছি কাম কৰা আৰু ডেমোগ্ৰাফিক ডিভিডেন্ডটো থাকিলে হেতু সুবিধা হয়। এতিয়া ইণ্ডিয়াই বৰ্তমান সময়ৰ পৰা কেনেকুৱাকৈ ডেমোগ্ৰাফিক ডিভিডেন্ড এচিভ কৰিব আৰু যদি নকৰে তাৰ ফলত কেনেকুৱা ধৰণৰ প্ৰবলেম আহিব আৰু ইন ফিউচাৰ কেতিয়া গৈ আমি এজিং পপুলেশ্যনৰ কাৰণে পলিচি শিফট কৰিব লাগে সেই কথাষাৰ ইয়াতে মেনশন আছে। Average annual increase of just 0.5% population is stabilizing, বৰ্তমান population to almost stabilizing এ হৈছে। Focus must shift from controlling number to managing structure, এতিয়া কি হলে focus shift কৰিব কৈছে, numbers to control কৰিব কাৰণে নহয়, এতিয়া আমাৰ structure to change কৰিব লাগে। Crisis of shrinking phase,
0 পৰা 4 এজৰ যিটো গ্ৰুপ হয় হে কম হ'ব হৈ গৈ আছে 113 মিলিয়ন আছিলে আৰু 2051 চনত বৰ্তমান আছে 2051 ত এটো 8.6 মিলিয়ন মানে কিমান পপুলেশন কমি যাব সৰু ল'ৰা ছোৱালী ইনফ্ৰাষ্ট্ৰাকচাৰ ৰিডান্ডেন্সি এটা গভৰ্নমেন্ট স্কুল আর ক্লোজিং 90000 লাস্ট ওয়ান ডিকেডত ক্লোজ হৈছে কিন্তু প্রাইভেট স্কুল বিলাকক বাঢ়িছে এটো কি সাজেস্ট কৰে ফাইট টু কোৱালিটি এজ পেৰেন্টস উইথ ফিউৱাৰ চিলড্ৰেন ইনভেস্ট মোৰ চাইল্ড পাৰ চাইল্ড ঠিক তেনেদৰে ক্লোজিং উইন্ডো অপৰচুনিটি এতিয়া কি হৈছে ডেমোগ্ৰাফিক ডিভিডেন্ডটো এখন কান্ট্ৰিৰ কাৰণে অপৰচুনিটি হয় এইটো কিন্তু ওয়াৰ্কিং এজ পপুলেশন পিক কেতিয়া কি হ'ব 2041 চনলৈ আমাৰ 65% অলমোস্ট ওয়াৰ্কিং এজ পপুলেশন থাকিব মানে 65% 100 ভাগৰ ভিতৰত কাম কৰি থাকিব get rich before you get old dilemma এটা আছে কৈছে যে এতিয়া এনেকুৱা গুৰুত্ব দিব লাগে যে যেটো মিডল এজ বা বুঢ়া যি হ'ব গৈ আছে তেওঁলোকে যাতে ধনী হৈ যায় কিয়নো তেতিয়াহে কি হ'ব এটা ভাল ইকোনমি এটা থাকিব ইকোনমিটো ডিক্লাইন হৈ নাযায় graying reality by 2051 1 in 5 Indians will be over 60 this shift the burden from pediatric and schoolor পৰা এতিয়া যে pediatric বা schoolor যেটো ইনফ্ৰাষ্ট্ৰাকচাৰ বনাব লাগে ভাল কৰিব লাগে হেয়া পৰা শিফট কৰিব জেৰিয়াট্ৰিক্স এণ্ড সোশিয়াল সিকিউৰিটি কথা তেতিয়া বেছিকৈ ভাবিব লাগিব এতিয়া ইয়াতে আমি হিষ্টৰিকেল ইভালুয়েশনৰ কি হৈছে কলোনিয়েল পিৰিয়ড টু হাই বাৰ্থ হাই মানে ডেথ ৰেট আমি দেখিলো ঠিক তেনেদৰে 50 ৰ পৰা 47ত মৰ্টেলিটিটো অলপ কম হ'ব ধৰিলে কিন্তু বাৰ্থ ৰেটটো বেছি হৈ থাকিলে 50 ৰ পৰা 70 ৰ ভিতৰত পপুলেশন এক্সপ্লোশন হ'ল লাহেকে মৰ্টেলিটি কমিলে বহুত বেছি বাৰ্থ ৰেট বাঢ়ি গ'ল 60 ৰ পৰা 60 আমি পপুলেশন এক্সপ্লোশন 80 পৰা 2000 গ্ৰেজুৱেল ডেমোগ্ৰাফিক ট্ৰানজিশন আমি দেখিলো ইকোনমিক ৰিফৰ্ম হ'ব ধৰিলে আৰবানাইজেশন হ'ল উইমেন এডুকেশন আহিলে আৰু ইয়াৰ পৰা কি হ'ল ফাৰ্টিলিটি অকনমান ডিক্লাইন আহিব ধৰিলে যে উইমেন সকল এডুকেটেড হ'ল সাউদাৰ্ণ আৰু ওয়েষ্টৰ যি ষ্টেট আছিল তেওঁলোকে লো ফাৰ্টিলিটি ৰিজিমলে আগতীয়াকৈ গুচি গ'ল বিমাৰু ষ্টেট কিখনক বাদ দি আৰু কিছুমান ইষ্টৰ ষ্টেট কিখনক বাদ দি ঠিক তেনেদৰে বৰ্তমান আহি ক'ত পালে 2020 অনৱাৰ্ড যদি চাও নেৰোইং উইন্ডো ইন এজিং এনজাইটি এতিয়া এনজাইটি এটা আহিছে যে ডেমোগ্ৰাফিক উইন্ডাৰ হয়তো 2014 1 পাছৰ পৰা হ'বলৈ গৈ আছে মানে ডেমোগ্ৰাফিক যেটো ডিভিডেন্ড আছিল হে মানুহসকল বুঢ়া হৈ গলে কাম কৰিব কোনে এটা ধৰণৰ কনসেপ্ট এটা লৈ আহিলে হিউম্যান ক্যাপিটাল লজিক এতিয়া ফিলসফিক্যাল এন্ড লজিক্যাল বেসটো প্ৰথমতে কৈছে people are an asset মানুহ কেতিয়া asset হ'ব যদি হেলদি থাকে এডুকেটেড থাকে আৰু তেতিয়া কি হ'ব এমপ্লয় সকলৰ প্ৰডাক্টিভিটি বাঢ়িব কিন্তু লাইবিলিটি কেতিয়া হ'ব যদি এবিলাক নাথাকে এতিয়া অমৰ্ত্য সেনে কি কৈছে ক্যাপাবিলিটি এপ্ৰোচটো কথা কৈছে মানে হিউম্যানক এডুকেট কৰিব লাগিব হেলদি ৰাখিব লাগিব তেতিয়া আমাৰ প্ৰডাক্টিভিটি বাঢ়িব ডেমোগ্ৰাফি ইজ মিনিংফুল অনলি when converted into capabilities and functioning ঠিক তেনেদৰে ট্ৰানজিশনৰ লজিকটো কি আছে ডেমোগ্ৰাফিক ট্ৰানজিশন ইজ ইনএভিটেবল যিহেতু জন্ম হ'ব মৃত্যু হ'ব বা এনেকুৱা ধৰণৰ যি পপুলেশন চেঞ্জ হ'ব হেতু আমি ইনএভিটেবল হয় ডেভেলপমেন্ট এন্ড দা ইন্ডিয়া ইজ ফলোইং এ ক্লাসিক প্যাটার্ন ইন্ডিয়া কি প্যাটার্ন ফলো কৰি আছে প্ৰথমে মৰ্টেলিটি ডিক্লাইন ফাৰ্টিলিটি ডিক্লাইন এতিয়া এজিং ঠিক তেনেদৰে ৰাইট বেসড পপুলেশন পলিসি এতিয়া কি হৈছে declining despite declining fertility there is emphasis on continued investment in family planning and reproductive rights rejecting coercive approach in favor of informed choice and gender equality এতিয়া ইয়াৰ multi dimensional analysis of society এটো কি হ'ব aging change is structure transform family pattern কিয়নো এটা নিউক্লিয়াৰ ফ্যামিলি আহিব সৰু সৰু ফ্যামিলি আহিব তাৰ ফলত কি হ'ব আৰবানাইজেশনটো হৈছে মানুহৰ মানসিকভাৱে মেন্টালি হয়তো কিছুমান ইস্যুজ আহিব পাৰে এনজাইটিজ আহিব পাৰে সোসাইটি পলিটিক্যাল ডাইমেনশনত এজিং কুড চেঞ্জ ইলেক্ট্ৰল পলিটিক্স তেওঁলোকে কি হয় পেনশন পেনশনৰ কথা হ'ব হেলথ কেয়াৰৰ কথা হ'ব এই এজিং পপুলেশন হ'লে আৰু ইউথ কি হয় আনএমপ্লয়মেন্টৰ ওপৰত গুৰুত্ব দিব লিগ্যাল ডাইমেনশনত স্ট্ৰেংথেন কৰিব লাগিব লিগ্যাল প্ৰটেকচন ফৰ দা এল্ডাৰলি যেনেকৈ মেইনটেনেন্স ল এনেকুৱা ধৰণৰ ল বিলাক আমি ষ্ট্ৰং কৰিব লাগিব এথিক্যাল ডাইমেনশনত বেলেন্সিং এফিচিয়েন্সি উইথ ইকুইটি কি হ'ব এক্সেস ফৰ ৰিমোট চিলড্ৰেন ইজ এন এথিক্যাল চ্যালেঞ্জ এটা
কনসেপ্ট আছে যে আনইকনমিক স্কুল যত কি স্টুডেন্ট নাথাকে অকল টিচাৰ কেইজনমান থাকিব আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ থাকিব সেই স্টুডেন্টৰ কাৰণে কিন্তু সেইটো সেই কথা কিন্তু ইকনমিক্যালি আনইকনমিক হৈ যায় এটা ইকুইটি কথাটো চিন্তা কৰিব লাগিব যে প্ৰত্যেকজন ষ্টুডেন্টে একদম গাঁৱৰ পৰা ষ্টাৰ্ট কৰি তেওঁলোককো এডুকেশ্যন দিয়া হ'ব গতিকে এথিকেল ডিলেমা এটা আহি যায় ঠিক তেনেদৰে ইকনমিক যদি ডেমোগ্ৰাফিক demographic gender silver division can boost growth এতিয়া পৰা যদি আমি ভালকে ইয়াক কেয়াৰ কৰো মানুহবিলাক যদি ৰিসোৰ্স হিচাপে আমি প্ৰস্তুত কৰিব পাৰো তেতিয়া কিন্তু ইন ফিউচাৰও আমাৰ ইকনমিক গ্ৰোথটো থাকিব এতিয়া ইয়াতে এনসিআৰটি কি চেপ্টাৰ লগত লিংকেজ আছে টপিকটো আমাৰ দিয়া আছে লগতে ইউপিএসসি সিলেবাসটো ইয়াতে মেনশন কৰা আছে এতিয়া way forward কি কৰিব লাগিব ৰিকেলিব্ৰেট এডুকেশনাল প্ল্যানিং আকৌ চেঞ্জ কৰিব লাগিব ইউটাইজ ক্লাছ ইউজ কৰিব লাগিব ডেটা তাত থাকিব তাৰ দ্বাৰা আমি কেনেকুৱা ধৰণৰ এডুকেশন দিব লাগে চিলড্ৰেন সকলক হেতু আমি কি কৰিব লাগিব প্লান কৰিব লাগিব স্ট্ৰেংথ এণ্ড স্কিলিং এণ্ড এমপ্লয়েবিলিটি এটা স্কিলত বেছি গুৰুত্ব দিব লাগিব যেনেকৈ প্ৰধানমন্ত্ৰী কৌশল বিকাশ যোজনা স্কিল ইণ্ডিয়া এটা স্কিল যদি আমি দিও তেতিয়াহে কি হ'ব ইকনমিক ইম্প্যাক্ট হ'ব জেন্ডাৰ ডিভিডেন্ড এতিয়া উইমেন সকলকো আমি কি কৰিব লাগিব সুবিধা প্ৰদান কৰিব লাগিব সেফ ট্ৰান্সপোৰ্ট দিব লাগিব চাইল্ড কেয়াৰ ফেসিলিটিজ দিব লাগিব ফ্লেক্সিবল ওয়াৰ্কিং আৱাৰ্স দিব লাগিব যাতে তেওঁলোকো আমাৰ কি হয় এই ওয়াৰ্কিং যেটো কমিউনিটি হয় ওয়াৰ্কিং কাম কৰিবলৈ তেওঁলোকৰ যাতে ইকনমিক কিকৰ কাম কৰি তেওঁলোকে ইকনমিক কন্ট্ৰিবিউশন কৰে prepare for aging and build a silver economy বুঢ়া মানুহৰ কাৰণে লাহেকে এতিয়া পৰা প্ৰিপেয়াৰ হ'ব লাগিব যে হস্পিটেল বহাব লাগিব তাৰ পিছত সোশ্যাল সিকিউৰিটি গুৰুত্ব দিব লাগিব ৰিএফাৰ্ম ৰাইট বেস পপুলেশন হেল্থ পলিসি আৰু এড্ৰেছিং ৰিজনাল ইমবেলেন্স ইয়াতে পিওআইকিউ মেনশন কৰা আছে টপিকটো লগত ৰিলেটেড এতিয়া হিছো আমাৰ নেক্সট আৰ্টিকল এইটো হৈছে অপৰচুনিটি ইন কেমেৰুন টু rebalance the WTO World Trade Organization or কি হ'ব গৈ আছে মিনিষ্টাৰিয়েল কনফাৰেন্স হ'ব গৈ আছে ক'ত কেমেৰুনত ওয়াংওয়ানডে নামৰ জায়গা যেটো নেকি আফ্ৰিকাত আছে আৰু এতিয়া ওয়াৰ্ল্ড ট্ৰেড অৰ্গেনাইজেচনে কি কৰে মানে ট্ৰেড যাতে কান্ট্ৰিবোৰৰ মাজত কান্ট্ৰিসমূহৰ মাজত ভালকে সিমলেসলি হয় তাৰ ওপৰত কাম কৰে কিন্তু WTO এতিয়া বৰ্তমান যেটো আমাৰ জিওপলিটিক্যাল টেনশন চলি আছে প্ৰত্যেকখন কান্ট্ৰিয়ে ইউনিলেটাৰেল কি কৰি থাকে ডিসিশন লৈ থাকে তেওঁলোকে নিজে নিজে বহুত বেছি ইম্পোজ কৰি থাকে টাৰিফ তাৰ ফলত WTO নিচিনা সংস্থাবিলাক কি হৈছে লাহেকে অকনমান আগতে যেটো তেওঁলোকৰ আছিল সেই বস্তুটো নাইকিয়া হৈছে মানে WTO অকনমান স্ট্যাগনেন্ট হৈ গৈছে তেওঁলোকে কামটো যেনকে প্ৰপাৰ কৰিব লাগে কৰিব পৰা হোৱা নাই ঠিক তেনেদৰে কি টাৰ্মছ আমাৰ দিয়া আছে মিনিষ্টাৰিয়েল কনফাৰেন্সত প্ৰত্যেকখন যি মেম্বাৰ কান্ট্ৰি হয় তেওঁলোকৰ মিনিষ্টাৰ স্পেশালি কি হয় ট্ৰেড মিনিষ্টাৰ সকলে গৈ যোগ দিব এতিয়া যেহেতু এটো মিনিষ্টাৰিয়েল কনফাৰেন্স এটা এতিয়া কি হ'ব তাত যেতিয়া কনফাৰেন্সখন হ'ব প্ৰত্যেকখন কান্ট্ৰিয়ে নিজৰ কি তেওঁলোকৰ দৃষ্টিভংগী আছে নিজৰ কি প্ৰবলেম হেতু ওপৰত আকৌ আলোচনা কৰিবলৈ সুবিধা পাব এতিয়া কি সাপোৰ্টিং পইণ্টস কি আছে জিওপলিটিকাইজেশ্যন অফ ট্ৰেড বৰ্তমান ট্ৰেডটো অকল ট্ৰেড হৈ থকা নাই এতিয়া ষ্ট্ৰেটেজি হিচাপে ইউজ কৰে এতিয়া প্ৰত্যেকখন কান্ট্ৰিয়ে কি কৰে তেওঁলোকৰ মতে যদি ইখন কান্ট্ৰিয়ে কথা শুনা নাই তেওঁলোকে টাৰিফ বেছি কৰি দিব আৰু লগালগ তেওঁলোকে হেতু এটা ষ্ট্ৰেটেজি হিচাপে ইউজ কৰিব লৈছে ঠিক তেনেদৰে এনফোৰ্সমেন্ট ক্ৰাইসিস এতিয়া ট্ৰেডিং সিস্টেম উইদাউট ফাংশনিং এনফোৰ্সমেন্ট মেকানিজম এতিয়া কি হৈছে এনফোৰ্সমেন্ট মেকানিজম এটা লাগিব এপিলেট বডি যেটো ওয়াৰ্ল্ড ট্ৰেড অৰ্গেনাইজেচনে এপিলেট বডিটো এতিয়া কাম নোহোৱা হৈ আছে ঠিক তেনেদৰে লুজেস ইটস ক্ৰেডিবিলিটি যদি এনেকুৱা অৰ্গানাইজেচন নাথাকে এনফোৰ্সমেন্ট মেকানিজম তেতিয়া কিন্তু ক্ৰেডিবিলিটি নাইকিয়া হৈ যায় সো এতিয়া এপইন্টমেন্ট হোৱা নাই হেড ব্ৰোকেন ট্ৰাষ্ট স্পেশালি অমং স্মলাৰ নেশন গতিকে ট্ৰাষ্টটো নাইকিয়া হৈ গৈ আছে ওয়াৰ্ল্ড ট্ৰেড অৰ্গেনাইজেচনৰ ওপৰত সৰু সৰু কান্ট্ৰিবোৰৰ সাবস্টেন্সিভ ইমবেলেন্স এতিয়া কি হৈছে 20th century reality to reflect কৰিছে they have not kept pace with the digital economy climate related threat measurement এতিয়া যেহেতু ডিজিটাল ইকনমি বাঢ়িছে ক্লাইমেটৰ আমাৰ কি হৈছে প্ৰবলেম হৈ আছে পৰিবেশ প্ৰদূষণ হৈছে ক্লাইমেট চেঞ্জ হৈছে ইয়াৰ ফলত কিন্তু এই যে ওয়াৰ্ল্ড ট্ৰেড অৰ্গেনাইজেচনে সেই বস্তুবিলাকক কি কৰে এলাইন হ'ব পৰা নাই ইয়াৰ লগত ডেভেলপিং কান্ট্ৰিজ ফিল rule of law often fails to deliver rule of justice যে তেওঁলোকে যে রুল বনাই থৈছে সেই রুলে কিন্তু ডেভেলপিং বা সৰু কান্ট্ৰি বিলাকক জাস্টিস দিয়া নাই এই কথা আৰু এটা
কনফ্লিক্ট হয় বিশেষকৈ এগ্ৰিকালচাৰ সাবসিডিটোক লৈ খুব এতিয়া কনফ্লিক্ট চলি থাকে ইনষ্টিটিউশনাল ৰিজিডিটিত কি আহিছে সেন্সাস বেসড ডিসিশন মেকিং মডেল কনসেনসাস মানে প্ৰত্যেকখন কান্ট্ৰিয়ে কি কৰিব লাগিব সমৰ্থন কৰিব লাগিব when democratic has become a bottleneck with 166 diverse member leading to deadlock and limited outcomes এতিয়া ডিসিশন বিলাকত হয়তো গুটে 166 খন কান্ট্ৰিয়ে বুলি নকব পাৰে ডেমোক্ৰেটিক সিস্টেম লব লাগে ডেমোক্ৰেটিক টু এপ্লাই কৰিব লাগে যে বেছিভাগে যোনটো ডিসিশনতে কয় হেতু মানিব লাগে কিন্তু এতিয়া হেতু হোৱাৰ ফলত ডেডলক হৈ গৈছে কাউন্টাৰ আৰ্গুমেন্ট এটাও দিছে 18 জনে view that WTO might be seen as a irrelevant এতিয়া নিচিনা লাগিছে যদিও কিন্তু বৰ্তমানো বহুত গ্লোবাল ট্ৰেড অপাৰেট হৈ আছে WTO আন্ডাৰ গতিকে ইয়াক আমি ৰিফৰ্ম বেটাৰ এটা সিস্টেম কৰিব কাৰণে চেষ্টা কৰিব লাগে ইয়াক নাইকিয়া কৰিব কাৰণে চেষ্টা কৰিব নালাগে পোষ্ট ৱাৰ ফাউণ্ডেশ্যন আছিল 48 और 94 ভিতৰত আমি গেট দেখিছিলো ট্ৰেডৰ কাৰণে ঠিক তেনে উৰুগুৱে ৰাউন্ড আৰু বাৰ দা WTO মাৰাকাছ এগ্ৰিমেন্ট হল আৰু WTO গঠন হল ইয়াতে ডিসপিউট সেটেলমেন্ট আন্ডাৰষ্টেণ্ডিংৰ কাৰণে এতিয়া টু টায়াৰ সিস্টেম এটা গঠন কৰা হল ঠিক তেনে সাৰ্ভিসক ইয়াতে ইনক্লুড কৰা গল গেটত কিন্তু সাৰ্ভিসটো নাছিল লগতে ইন্টেলেকচুৱেল প্ৰপাৰ্টি কনসেপ্টটো ইয়াতে আহিলে ক্ৰিয়েচন কৰা হল ট্ৰেড পলিসি ৰিভিউ মেকানিজম এটা দোহা ডেভেলপমেন্ট ৰাউন্ড 2001 চনৰ পৰা ইয়াতে কি হৈছে ষ্টল হৈ আছে কাৰণ ইয়াতে কোনো এটা মানে কান্ট্ৰি কিখন বুৰে এটা ডিসিশনত আহিব পৰা নাই ইয়াতে ঠিক তেনে এগ্ৰিকালচাৰ সাবসিডি ইস্যুজ টু লৈ এতিয়া ইৰোশন অফ কনসেনসাস ৰাইজ অফ বাইলেটাৰিজম এতিয়া ইয়াৰ ফলত কি হৈছে কান্ট্ৰি সমূহে নিজে নিজে বাইলেটাৰাল ট্ৰেড কৰিবলৈ বিচাৰিছে আৰু ফ্ৰী ট্ৰেড এগ্ৰিমেন্টৰ নিচিনা বস্তুবিলাক এতিয়া ৰাইজ হৈছে এপিলেট বডি ক্ৰাইসিস 2016 চনৰ পৰা ব্লক কৰি থৈছে ইউএছএ এপিলেট বডি মেম্বাৰ এপইন্টমেন্ট কৰাৰ ক্ষেত্ৰত প্ৰেজেন্ট জাংচন যদি চাও এতিয়া 14 নম্বৰ কি হ'ব WTO মিনিষ্টাৰিয়েল কনফাৰেন্স হ'ব গৈ আছে এতিয়া সোশিয়াল ডাইমেনশনত ট্ৰেড ভালকৈ ট্ৰেড কৰা হয় ই ফাৰ্মাৰ্স ওয়াৰ্কাৰ্স স্মল এন্টাৰপ্ৰেনাৰ লাইফটো ভাল কৰিব ইকোনমি ডেভেলপ হ'ব পলিটিক্যালি যদি চাও ট্ৰেড পলিসি ইজ নাও এ কি ইনস্ট্ৰুমেন্ট অফ ফৰেন পলিসি এটা মেইন এডভান্টেজেস পইণ্টৱে হৈছে যে যদিহে আমাৰ ওচৰত ভাল ট্ৰেড পলিসি থাকে লিগেলি ক্ৰাইসিস অফ এপিলেট বডি হেজ ক্ৰিয়েটেড লিগেল ভেকাম এটা কিন্তু সৃষ্টি কৰিছে এথিক্যালি যদি চাও ফেয়াৰনেস ডিস্ট্ৰিবিউটিভ জাস্টিস responsibility towards vulnerable community or future generation ঠিক তেনেদৰে ইন্টাৰনেশনালি কি আহিব ডিবেট আছে tension between multilateralism and multipolarity between liberal institutionalism and resurgent nationalism এতিয়া এটা ডিবেট থাকে মাল্টিলেটারাল ইনস্টিটিউশন বা লিবারেল ইনস্টিটিউশনতকৈ বেছি গুৰুত্ব কাক দিব নেকি নে যে ন্যাশনালিজম এটা নতুনকৈ আকৌ ওলাইছে যি প্ৰটেকশনিজম হয় ইকোনমিক ডাইমেনশনত প্ৰেডিক্টেবল যদি থাকে ৰুলছ বোৰ ইনভেষ্টমেন্ট কৰিবলৈ সুবিধা হয় আৰু ইকোনমিক গ্ৰোথ হয় ঠিক তেনেদৰে এনসিআৰটি চেপ্টাৰ ইয়াতে উল্লেখ কৰা আছে আৰু ইউপিএসসি সিলেবাসটো এতিয়া আমি সলিউশনত বহুত সোনকালে প্ৰথমে কৰিব লাগিব এপিলেট বডি এপইন্টমেন্ট কৰিব লাগিব ঠিক তেনেদৰে ৰিটেইন কৰিব লাগিব স্ট্ৰেংথেন the MPIA আৰু ঠিক তেনেদৰে আপডেট the rule book এতিয়া এড্ৰেছ কৰিব লাগিব এগ্ৰিকালচাৰ সাবসিডি যি নেকি ডেভেলপিং কান্ট্ৰি প্ৰবলেম হয় সেই প্ৰবলেমটো শুনিব লাগিব আৰু নেগোশিয়েট কৰি তেওঁলোকক আগবাঢ়িবৰ কাৰণে সুবিধা প্ৰদান কৰিব লাগিব অকল পুৰণা ল ওপৰত চলিলে নহব ঠিক তেনেদৰে ৰিফৰ্ম প্ৰসেস এটা মেনেজ প্লুৰালিজম এলাউ কৰিব লাগিব গ্ৰুপ অফ মেম্বাৰ্স নেগোশিয়েটেড এগ্ৰিমেন্ট ইন নিউ এৰিয়াস ইনভেষ্টমেন্ট ফেসিলিটেশন ঠিক তেনেদৰে কিহৰ ওপৰত ক্লাইমেট চেঞ্জৰ ওপৰত ৰুল লৈ আনিব লাগিব ট্ৰান্সপাৰেন্সি কিন্তু এতিয়া বহাব লাগিব পিওআইকিউ আমাৰ মেনশন কৰি থোৱা আছে এই টপিকটোৰ লগত ৰিলেটেড ইউপিএসসি এতিয়া আহিছো আমাৰ শেষৰটো আৰ্টিকললৈ GDP growth that sparks happiness আমাৰ GDP যেটো নাম্বাৰ GDP growth or নাম্বাৰটোৰ ওপৰত যেটো ডিবেট চলি আছে অথৰজনে কৈছে যে এতিয়া অকল GDP কথা আমি চিন্তা কৰিব নালাগিব আমি এই হ্যাপিনেসটো ইনক্লুড কৰিব লাগিব আমি GDP আৰু হ্যাপিনেস দুইটা ইনক্লুড কৰিলে আমাৰ একচুয়াল ডেভেলপমেন্ট হ'ব আমাৰ ওয়ার্ল্ড হ্যাপিনেস ইনডেক্সত আমাৰ ইন্ডিয়াৰ ৰেংকিং 118 গতিকে আমি হ্যাপিনেসত মানে আমাৰ হ্যাপিনেস নাই এতিয়া তেওঁ কি কৈছে এই হ্যাপিনেস আৰু জিডিপি দুইটা ইম্পৰ্টেন্ট হয় আৰু ইয়াক কি কৰিব কাৰণে গ্ৰো কৰিব কাৰণে
তেওঁ চাৰিটা কি কৰিছে সেফটি ফৰ্মুলা দিছে যে এনেকুৱা চাৰিটা কাম কৰিলে কি হ'ব বুলি কৈছে তেওঁ কৈছে যে জিডিপিও বাঢ়িব আৰু লগতে হ্যাপিনেসটো বাঢ়িব ফৰ নিউ ইন্ডাষ্ট্ৰিজ ইন ইন্ডিয়া এতিয়া তেওঁ হেগিটা কি কৈছে সেফটিটোৰ ওপৰত গুৰুত্ব দিব লাগিব সেফটি ইন্ডাষ্ট্ৰিত কাম কৰিব লাগিব তাৰপিছত কৈছে ক্লিনলিনেস ইন্ডাষ্ট্ৰিত কাম কৰিব লাগিব ৰিএলোকেশন কৰিব লাগিব ৰিল্যাক্সেশন ইন্ডাষ্ট্ৰি এই চাৰিটা ইন্ডাষ্ট্ৰিত যদি কাম কৰে তেতিয়া জিডিপি বাঢ়িব লগতে হ্যাপিনেসও বাঢ়িব হেতুৱে আছিল ফৰ্থ হেছিসটো এইটা আমাৰ কি টাৰ্মছ দিয়া আছে লগতে এক্সপ্লেনেশন এতিয়া সেন্ট্ৰেল প্ৰবলেমটো ইয়াতে কি আছে সেন্ট্ৰেল প্ৰবলেমটো কৈছে modern GDP growth and this abysmally low ranking on the World Happiness Index. This signals failure of trickle down economy. The economy to our failure he got outside at a mention for a voice. Argument of them because they are logic to demand side argument. There is an existing pressing demand for safety. Demand here to safety karne hodai thake. Cleanliness or karne, relaxation or karne. Citizens already incurring cost due to their absence. Health or problem hoy. Jihetu amar clean environment jetia na pae. Safety jodi no hoy tetia ki hoy amar samajot security na thakile kaam koribo beya pae. Supply side argument dot India ki underutilized kori ase resources, unemployment labor. Aru misapplied resources. These industries can absorb these idle resources. And economic multiplier effect of ki goise. In many industry bilakot আমি expand করা যায় hiring কি হবে create job creation হবে hiring more safety person safety উপর যদি কাম করে newly employed spend their income maintain raising aggregate demand ঠিক তেনেদৰে land price argument ইয়াৰ মেইন কথাটো হেতু হৈছে কি ধৰণে safety দিব লাগে cleanliness যেনেকৈ স্বচ্ছ ভাৰত মিছন এনেকুৱা বস্তুবিলাকক আৰু বুষ্ট কৰিব লাগে ৰিএলোকেশন ভালকৈ মানে urbanization to ভাল কৰিব লাগে যাতে কনজেশন না থাকে আৰু ঘৰ হাউসৰ কাৰণে কি কৰিব লাগে ফেসিলিটেট কৰিব লাগে ৰিল্যাক্সেশনৰ কি হ'ব মিউজিক হক থিয়েটাৰ এনেকুৱা ধৰণৰ ইন্ডাষ্ট্ৰিটো বুষ্ট কৰিব লাগে যাতে মানুহে ৰিল্যাক্সেশনৰ কাৰণে সময় পায় The pre-independence of economy to structure to serve colonial interest. 50 or activity Nehruvian socialism license ras asile. Thik tenare 91 nor 2000 economic liberalization hol into accelerate urbanization hol. Urbanization or follow etia ama health problem pore. Kan safety na thake. Etia tate logote pollution thake. Yar follow ki hoy leading to the congestion and strain on urban infrastructure. Focus mainly remain is আমাৰ GDP growth ত এতিয়া ফোকাস কৰা হল দখৰ পৰা যদি সাম গ্ৰোথ ডিবেট এটা আহিলে ঠিক তেনেদৰে সোশিয়াল সেক্টৰ ফোকাস কৰা হল ইনিশিয়েটিভ স্বচ্ছ ভাৰত মিছনৰ নিচিনা ইনিশিয়েটিভ লৈ লিগ্যাল ৰিফৰ্ম কি কৰা হল ৰাইট টু ফেয়াৰ কম্পেনসেশন এন্ড ট্ৰান্সপাৰেন্সি ইন ল্যান্ড একুইজিশন এন্ড সেটেলমেন্ট জুডিশিয়াল দিলে এইবিলাক এতিয়া হিষ্টৰিকেল ইভালুয়েশনত এই টপিকটোত আহে আমি মাল্টি ডাইমেনশনালি যদি চাও ইয়াৰ ফলত সোসাইটি কি হ'ব ডাইৰেক্ট ইমপ্ৰুভমেন্ট আনিব কোৱালিটি অফ লাইফ টু ভাল হ'ব আমাৰ হ্যাপিনেস টু থাকিব লগতে জিডিপি গ্ৰোথ টু থাকিব পলিটিক্যালি এটো ডেভেলপমেন্ট ষ্টেটৰ মডেলটো হেতুহে একচুয়াল মডেল হ'ব পলিটিক্যালি লিগেলি মোস্ট প্ৰফাউন্ড লিংকেজ এক্সপানশন অফ জুডিশিয়াৰী এটা ঠিক তেনেদৰে এথিক্যাল যদি চাও strong ethical foundation in its pursuit of well-being eta well-being or concept to yate internationally India's role ranking on global indices like World Happiness Index is a soft power concern ta mane amar India image to kintu beya hoy thake jodi enekwa low ranking thake economic this is core dimension model propose structure shift towards service led well-being focus economy eta service led economy upor besi gurutto arob kora hob tar uporiu well-being or upor linkages NCERT topic to logot related UPSC chapter to logot related আৰু এতিয়া way forward আমি reorient national account reorient কৰিব লাগিব ঠিক তেনেদৰে public private partnership for new industry এটা safety cleanliness ৰ কাৰণে অকল গভৰ্নমেন্টে কৰিলে নহব public private আমাৰ investment আনিব লাগিব reallocation create national urban expansion authority নিচিনা authority create কৰিব লাগিব land corridor আনিব লাগিব নতুন city ঠিক তেনেদৰে housing ৰ ওপৰত কাম কৰিব লাগিব judicial reform for economic growth এটা judiciary কো include কৰিব লাগিব behavioral insight in policy behavioral economic into urban design and public policy designing public space relaxation industry to encourage community interaction ঠিক তেনেদৰে
integrating happiness into education. আমাৰ এতিয়া এডুকেশন সিস্টেমটো কেনেকুৱা হ'ব লাগিব আমি হ্যাপিনেসটোৰ ওপৰত ধ্যান দিব লাগিব ষ্টুডেন্ট সকলক যেনেকৈ আমি যোগা কৰাত গুৰুত্ব দিব লাগিব তেওঁলোকক অকনমান চিল কৰাব লাগিব পঢ়াৰ আগতে এতিয়া UPSC ইয়াতে PYQ মেনশন কৰা আছে টপিকটোৰ লগত ৰিলেটেড আজিলৈ আমাৰ এডিটৰিয়েল এনালাইসিস ইমানেই আছিল আপোনালোকে যদি এনেকুৱা ধৰণৰ ভিডিও চাই থাকিব বিচাৰে তেন্তে আমাৰ চেনেলটো ফলো কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব ধন্যবাদ